বইনাৰ্টৰ কাষত সমাজকৰ্মী সুৰেশ বৰা। কামপুৰত বাঢ়নী পানী কমিছে যদিও বইনাৰ্টৰ দুখ দুৰ্দশাই চাৰিওফালে আৱৰি ধৰিছে। নিজৰ আপোন ঘৰখনত প্ৰৱেশ কৰিব পৰা নাই বহু বইনাৰ্টয়। ক্ষতিগ্ৰস্ত ৰাজ্যৰ কাষত থিয় হ'ল কংগ্ৰেছ নেতা সুৰেশ বৰা। বানাক্ৰান্ত অঞ্চল পৰিদৰ্শন কৰি তেওঁ নিজাববীয়াকৈ দুৰ্দশাগ্ৰস্ত লোকসকলক কিছু আৰ্থিক সাহায্য আগবঢ়ায়। গতিকে আচলতে আহিলোঁ যে আমাৰ ভাই বন্ধুসকলো আহিছে। সেয়ে প্ৰথম দিনা আমাৰ সেই কামপুৰৰ আপোনাৰ ভৰবলীয়া সেই জেগাখিনিত আচলতে প্ৰভাৱটো পৰিছিলে। সেইদিনা আমি তালৈ আহিছিলোঁ হ'ব নহয়, কিন্তু নিশ্চয় মই আশা যে চৰকাৰে কৰিব, এইখিনি কৰিব মই আশা অনুৰোধো কৰিছোঁ। বিশেষকৈ মই কৃষিমন্ত্ৰীগৰাকীক মই অনুৰোধ কৰিব বিচাৰিছোঁ, একেবাৰে আপোনাক অনুৰোধ কৰিছোঁ অন্তৰৰ পৰা যে একেবাৰে ধান বুঢ় ধানখিনি ঠিক সোমোৱাৰ বা ঘৰলৈ কাটি অনাৰ সময়তে এই ঘটনাটো হৈ গ'ল। গতিকে এই অঞ্চলৰ বেছি মানুহ নাই, এই মানুহখিনিক ধুনীয়াকৈ ৰাজ সাহাৰ্যৰ পৰা আপুনি মানুহখিনিক সহায় কৰিব পাৰিব। মই অনুৰোধ কৰিছোঁ কৃষিমন্ত্ৰীগৰাকীক যে আপুনি এই মানুহখিনিক স্পেচিয়েলি চাই তেওঁলোকৰ বিশেষকৈ কৃষিৰ যি লোকচান হয় লোকচানখিনি সহায় কৰিবলৈ মই অনুৰোধ কৰিছোঁ। মই এতিয়া কঠীয়াতলীৰ পৰা আৰম্ভ কৰি জাষ্ট মই আপোনাৰ এইখিনি সোমাই আহিলোঁ, আমাৰ আহি বুকলুঙত সোমালোঁ, তাৰপিছতে আহি এৰা পাইছোঁ। এতিয়া আমি আপোনাৰ যাম নিষ্কামপুৰৰ সেই আমাৰ যি পলসা বা এনেকৈ অঞ্চলখিনি আছে, তাৰপিছত আমি দেৱনাইকলি পঞ্চায়তৰ এইফালে যাম, নিজ নাইকলিৰ ফালে যাম, তাৰপিছতে বুঢ়াপতীয়া গাঁও, ডেকাপতীয়া গাঁও, ভলভলীয়া গাঁও, এনেকৈ গোটেই চাৰাউণ্ডিং এইখিনি আমি যাবলগীয়া আছে। আমি হেৰিয়াত যাবলগীয়া আছে, এইফালে আমাৰ নৰনৈ অঞ্চলটোতো অকণ প্ৰভাৱ পৰিছে। ইয়াৰ পানী জোৰটো গৈ এতিয়া মানে নৰনৈ, তুলসীমুখ, এনেকৈ দক্ষিণপাত বা এনেকৈ গৈ আপোনাৰ ফুলগুৰিলৈকে মানে এফেক্টটো আহিছে, মানে পানীটো নামি গৈ আছে। গতিকে মই যিমানখিনি পাৰোঁ দিনটো এতিয়া আকৌ কালিলৈ তেনেকৈ আমি হেৰি কৰিম। আৰু মই এতিয়া কিবা এটা তাৎক্ষণিকভাৱে মোৰ ব্যক্তিগত ফালৰ পৰা মই ৰাইজক কিবা এটা দিছোঁ, আপোনালোকৰ গম পাইছে। ঠিক তেনেকৈ মোৰ কথাটো হ'ল কি, আমি যোনে যি পাৰোঁ মানে পিছলৈ ভবাতকৈ এতিয়াই অন দ্য স্পট লাগিলে মোৰ কথাবিলাক এনেকুৱা যে আহোঁতে এজন সমাজক ভালপোৱা মানুহে যোনেই হওক, এতিয়া মই পালোঁ আপোনালোকৰ সাংবাদিকসকলৰ ফালৰ পৰা ইয়াতে ষাঠিঘৰ মানুহক আপোনালোকে পানী আৰু কিবা দিলে বুলি মোক অলপ অলপ ৰাজুৱে ক'লে। মই গাড়ীত আহোঁতে ভাল লাগিছে যে মানে কাবালৈ ৰৈ থকা নাই, আপোনালোকে নিজে কৰি পেলাইছে। ঠিক তেনেকৈ মই আহিছোঁ, আকৌ মোৰ আকৌ কি আঁচনি মই চিন্তা কৰিবলগীয়া কথা আছে, মই এতিয়া স্পটত কিবা এটা দি যাব পাৰোঁতো, মই যে মোৰ তেনেকুৱা হ'ব লাগে, মই মানে সেইটো ভাল পাওঁ। লগতে তেওঁ বানাক্ৰান্তসকলক সহায়ৰ হাত আগবঢ়াবলৈ সকলোকে আহ্বান জনায়। উল্লেখযোগ্য যে চৰকাৰী অনুদান অহালৈ কিছু পলম হ'ব পাৰে, তাৰ বাবে চৰকাৰক সহযোগিতা দিব লাগে বুলিও তেখেতে মত পোষণ কৰে। কামপুৰৰ পৰা কুকিল বৰা, টাইমলাইন অসম। আপোনালোকে চাই থাকক টাইমলাইন অসম। যদি আপোনালোকে ফেচবুকত চাই আছে তেনেহ'লে পেজটো লাইক আৰু ফলো কৰক, আৰু যদি ইউটিউবত চাই আছে পেজটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।